Namaskar. News 18 Assam Northeast ra bishesh samprosar loi moi Rashmita swagatam janaisu. Ek bishesh ghotona loi ahisu ebar. Ek nuihoho hotyakanto. Ji ghotona khunile apunaru garnum khiuri uthibo. Eti 5 bosoriya konmani. Pokhila khedar boyote ek joghonno bikrito manokikotar boli hobolgiya hol ek konmani hihuti. খেলা ধুলা কৰি থকাৰ সময়ছোৱাতে এক জিঘাংখাৰ বলি হল এই কোম্পানীটি কেৰেলাৰ ইমাকুলাম জিলাত সংঘটিত হৈছে এই জঘন্য ঘটনা য'ত এই কোম্পানী হিকুটিক দুজনকৈ যুৱকে অপহৰণ কৰি লৈ যায় পিতৃমাতৃয়ে বহু বিচাৰ খোজাৰ কৰিছিল কিন্তু উদ্ধাৰ কৰিবলৈ সক্ষম নহল আৰু সম্পূৰ্ণ 5টা দিনৰ অন্তত উদ্ধাৰ কৰা হৈছে দেৱকীকুটি কিন্তু জীৱিত অৱস্থাত নহয় মৃত অৱস্থাতে উদ্ধাৰ হ'ল কণমানীটি পুহৰলৈ আহিছে যে এই কণমানী শিশুটিক দুটিকৈ পাখণ্ডয় নিৰ্মমভাৱে তেওঁলোকে অত্যাচাৰ চলায় যৌন আতিশয্য চলায় আৰু ধৰ্ষণ কৰাৰ পিছতেই শিশুটিক অতি নিৰ্হংসতাৰে হত্যা কৰে আচলতে কি হৈছে দেখোন Hohina, Parkot Egoraki Jubotik, Nihon Hobe Hotta Krahul, Luhar Rodere Marie, Hotta Krahul Kijiboti Kraki, Karonasil, Biad Bohibole of Sukar Kosin Jiboti Kraki. Our Egotana Puholia is a carrier, Jot, Eti Nispap, Ponmani Deboki Cook, Pas Bosiraki Cook, Itimoti, Dhor Honkori, Nihon Hobe Hotta Krahose. Itimoti, Dujubakor, Ezone Polan Kurse, Anzonok, Aroke, Apro Kurse. বর্তমান নিসাগ্রস্ত অবস্থা থকা এই যুবকজনক জেরা কৰিব পৰা নাই তেওঁ ইমানে নিসা সেৱন কৰিছে যে তেওঁ ভালকৈ ঘটনাৰ সবিশেষ দাঙি ধৰিব পৰা নাই বা ঘটনাৰ সবিশেষ তেওঁ ইয়ালকে জনাব পৰা নাই কিন্তু ইয়া প্ৰমাণলৈ আহিছে বা ইয়া ইতিমধ্যে প্ৰমাণ হৈ পৰিছে যে এই ঘটনাত এই দুই যুৱক জড়িত হৈ আছে এই ঘটনা জড়িত এটা ইতিমধ্যে আৰক্ষী আটক কৰিছে নাম হৈছে আসফাক আসলাম আসফাক আসলাম ইমানে নিসাহক্ত হৈ আছে যে তেওঁ এতিয়াও ঘটনাৰ সবিশেষ আৰক্ষীক দিব পৰা নাই আনটো এতিয়া পলাতক অৱস্থাত আছে কেৰেলাৰ সংঘটিত হয় ঘটনাই এতিয়া জুকাৰি গৈছে ৰাজনৈতিক মহল সকলোৱে ঘটনাক লৈ ৰাজনীতি আৰম্ভ কৰিছে কিন্তু এই ৰাজনীতিয়ে এই শিশুটিৰ প্ৰাণ উভতাই দিব পাৰিব জানো দুৰ্ভগীয়া পিতৃমাতৃ সকলোৱে আসলতে ৰাজনীতি কৰে কোনো এটা ঘটনা হলেই দেহত ৰাজনীতি আৰম্ভ কৰে ৰাজনৈতিক দলসমূহ কিন্তু প্রকৃত যে ঘটনা দুখী হৈ থাকে তেওঁলোকক কিমান শাস্তি প্ৰদান কৰা হয় বা আইন কিমান কঠোৰ হৈ পৰে ইখন অৱস্থাত কিখন কৈ আইন বলবৎ কৰা হৈছে কিন্তু তাৰ পিছতো মহিলাৰ ওপৰত শিশুৰ ওপৰত জঘন্য ঘটনা এখন দেহত সংঘটিত হৈ আহিছে আসলতে কেতিয়া লৈ বা কিমান দিনলৈকে এনেদৰে দুৰ্বিতৰ বা জিঘাংখাৰ বলি হৈ থাকিবলগীয়া হ'ব মহিলাসকল বা কণমানী শিশু সেয়াই এই মুহূৰ্তত এক ডাঙৰ প্ৰশ্ন হিচাপে বিবেচিত হৈছে কেৰেলাত সংঘটিত এই ঘটনা যথেষ্ট দুৰ্ভাগ্যজনক আশা কৰিছো অতি শীঘ্ৰে আনটো যি দুখী আছে তাক অতি শীঘ্ৰে আৰক্ষী কৰাক্ত কৰি যথোপযুক্ত শাস্তি প্ৰদান কৰে দুৰ্ভগীয়া পিতৃমাতৃলৈ সমবেদনা জনাইছে সমগ্ৰ দেশবাসী